নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, যি সময়ত দেখিবলৈ পোৱা গৈছে সমগ্ৰ বিশ্বত ছানি ধৰিছে মাৰাত্মক মহামাৰী কোভিড-19। আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে দ্ৰুতগতিত বিয়পিছে ভাৰতবৰ্ষতো কৰোণা ভাইৰাছ। কিন্তু এই মুহূৰ্তলৈকে বিশ্বৰ আগশাৰীৰ ৰাষ্ট্ৰসমূহো নতশিৰ কৰিছে কৰোণা ভাইৰাছৰ সন্মুখত, কিন্তু এই পৰ্যন্ত প্ৰতিষেধক উলিয়াবলৈ সক্ষম হোৱা নাই। আৰু তাৰ পৰিপ্ৰেক্ষিততে দেখিবলৈ পোৱা গৈছে নিকৃষ্ট মানসিকতাৰ একাংশ লোকে সৃষ্টি কৰিছে ভয়ংকৰ কাণ্ডৰ, চিকিৎসকৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলাইছে একাংশ উদণ্ড লোকে। কৰোণা স্ক্ৰিনিঙৰ বাবে নমুনা সংগ্ৰহ কৰিবলৈ যোৱা চিকিৎসক চিকিৎসা কৰ্মীৰ ওপৰত এইদৰে জঁপিয়াই পৰিল একাংশ লোক। টাইমেটৰ স্ক্ৰীণত টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাই আছোঁ। চিকিৎসকৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলাইছে উদণ্ড একাংশই, হাতে হাতে লাঠি লৈ শিলা বৰ্ষণ কৰিছে চিকিৎসক চিকিৎসা কৰ্মীৰ ওপৰত। প্ৰাণৰ মমতাত কোনোমতে পলায়ন কৰি ৰক্ষা পৰিছে চিকিৎসক চিকিৎসা কৰ্মীৰ দল। মধ্যপ্ৰদেশৰ ইন্দোৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এই সমগ্ৰ দৃশ্যাংশ বন্দী হৈছে এটা মোবাইল কেমেৰাত, আৰু সেই দৃশ্যাংশ দেখুৱাই আছো টাইমেটৰ দৰ্শকসকলক। যি সময়ত কোনো ধৰণৰ প্ৰতিষেধক এই মুহূৰ্তলৈকে ওলোৱা নাই, আৰু মাৰাত্মক মহামাৰী কৰোণা ভাইৰাছৰ বাবে সমগ্ৰ বিশ্ববাসী শংকিত হৈ আহিছে। বিশ্বৰ আগশাৰীৰ দেশ আমেৰিকা ইটালীৰ দৰে দেশ শ্মশানত পৰিণত হৈছে, মৰিশালিত পৰিণত হৈ গৈছে, আৰু সেই সময়তে ভাৰতবৰ্ষৰ একাংশ লোকে ময় মতালি কৰা পৰিলক্ষিত হৈছে। যি সময়ত শেষ আশা ভৰসাৰ থল হিচাপে চিকিৎসকসকল প্ৰতিটো সাম্ভাৱ্য বিপদৰ লগত মুখামুখি হৈ আছে, জৰুৰীকালীন অৱস্থাত থকা লোকসকল, চিকিৎসকসকলকে আদি কৰি আৰক্ষী প্ৰশাসনৰ লোকসকল দিনৰ দিনটো ৰাতিৰ ৰাতিটো ৰাজপথত ৰাইজক সজাগ কৰিবৰ বাবে থিয় হৈ আছে। যি সময়ত চিকিৎসক চিকিৎসা কৰ্মীসকলে কৰোণা ভাইৰাছত আক্ৰান্ত ৰোগীৰ লগত দিনে নিশাই পৰিচৰ্যাত ব্যস্ত হৈ আছে। সংবাদ মাধ্যমৰ লোকসকলে যি সময়ত অহৰ্নিশে ৰাইজক সজাগ কৰিবলৈ চেষ্টা কৰি আছে, আৰু তেনে লোকসকলৰ ওপৰত এতিয়া জঁপিয়াই পৰিছে একাংশ উদণ্ড লোক, আৰু এইসকল লোকেই নিশ্চিত বিপদ মাতিব দেশখনৰ বাবে। আৰু প্ৰাণৰ মমতাত কোনোমতে পলায়ন কৰি ৰক্ষা পৰিছে চিকিৎসকৰ দল। নিকৃষ্ট মানসিকতাৰ একাংশ লোকৰ ভয়ংকৰ কাণ্ড দেখুৱাই আছোঁ টাইমেটৰ দৰ্শকসকলক। আৰু কৰোণা ভাইৰাছৰ বাবে স্ক্ৰিনিঙৰ বাবে নমুনা সংগ্ৰহ কৰিবলৈ গৈছিল চিকিৎসক চিকিৎসা কৰ্মীৰ দল। আৰু তাৰ পাছত এইদৰে একাংশ লোকে যাঠি জোং শিলগুটিৰে আক্ৰমণ কৰিলে চিকিৎসক চিকিৎসা কৰ্মীৰ ওপৰত। এই মুহূৰ্তত আন এটা ব্ৰেকিং নিউজ আহিছে ইন্দোৰৰ এই ঘটনা সন্দৰ্ভত চাৰিজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক, চাৰিজনক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। কিছু সময় পূৰ্বে টাইমেটৰ স্ক্ৰীণত দেখুৱাইছিলোঁ সেই দৃশ্যাংশ, আৰু চিকিৎসকৰ ওপৰত আক্ৰমণ চলাইছিল একাংশ নিকৃষ্ট মানসিকতাৰ লোকে। তাৰপাছত এতিয়া আৰক্ষীয়ে চাৰিজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে, আৰু কেইবাজনো লোক জালত পৰাৰ সম্ভাৱনা আছে, সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে, আৰু এই কথা জনাইছে আৰক্ষী প্ৰশাসনে। আৰু ইন্দোৰৰ এই ঘটনা সন্দৰ্ভত চাৰিজনক গ্ৰেপ্তাৰ কৰা হৈছে, পুনৰবাৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক, নিকৃষ্ট মানসিকতাৰ একাংশ লোকে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছে। পুনৰবাৰ সেই দৃশ্যাংশ দেখুৱাইছোঁ টাইমেটৰ দৰ্শকসকলক। কৰোণা ভাইৰাছৰ স্ক্ৰীণিঙৰ বাবে নমুনা সংগ্ৰহ কৰিবলৈ গৈছিল একাংশ চিকিৎসক চিকিৎসা কৰ্মী। যি সময়ত দেখিবলৈ পোৱা গৈছে সমগ্ৰ বিশ্বজুৰি বিয়পি পৰিছে কোভিড-19, আৰু কোভিড-19ৰ আতংকই সম্প্ৰতি বিৰাজমান হৈ আছে সমগ্ৰ বিশ্বতে। বিশ্বৰ আগশাৰীৰ দেশ ইটালী আমেৰিকা ফ্ৰান্সকে ধৰি বিভিন্ন ৰাষ্ট্ৰসমূহে এতিয়া নতশিৰ কৰিছে কোভিড-19ৰ সন্মুখত। কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ কোনো ৰাষ্ট্ৰৰ চিকিৎসা বিজ্ঞানে উদ্ভাৱন কৰিব পৰা নাই কোভিড-19ৰ প্ৰতিষেধক। আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে মাৰাত্মক মহামাৰী কৰোণা ভাইৰাছৰ সন্মুখত কৰোণা ভাইৰাছক প্ৰতিৰোধ কৰিবলৈ অহৰ্নিশে প্ৰচেষ্টা অব্যাহত ৰাখিছে শেষ আশা ভৰসাৰ ফল হিচাপে চিকিৎসকসকল থিয় হৈ আছে। বহু সময়ত দেখিবলৈ পোৱা গৈছে চিকিৎসকসকলো সংক্ৰমণ হৈছে ৰোগীৰ পৰা, চিকিৎসকৰো মৃত্যু হৈছে এইখন বিশ্বত। আৰু তাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে ভাৰতবৰ্ষত একাংশ উদণ্ড ময় মতালি কৰা লোকে ৰাজপথলৈ ওলাই আহি চিকিৎসকৰ ওপৰত জঁপিয়াই পৰা পৰিলক্ষিত হৈছে। নিকৃষ্ট মানসিকতাৰ একাংশ লোকে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছে ইন্দোৰত। এই সন্দৰ্ভত মন্তব্য আছে, মন্তব্য শুনাই লৈছোঁ।
नहीं तो हम लोग वही जो स्क्रीनिंग के लिए हमें जो स्वास्थ्य डिपार्टमेंट ने बोला था उसके लिए हम लोग गए थे वहाँ पे। हम लोग 3 दिन से मैं और डॉक्टर जाके जा रहे हैं, डेली स्क्रीनिंग कर रहे हैं, पेशेंट को देख रहे हैं। आज भी हमको पॉजिटिव के कोई कांटेक्ट की हिस्ट्री मिली थी तो हम वहाँ गए थे देखने के लिए। बस उन्होंने आए और हम लोग ने जैसे पूछना शुरू किया पत्थर फेंकना शुरू कर दिए दोनों। आप कितने लोगों की टीम गई थी वहाँ पर? मैं और ये डॉक्टर जाकिया, हम दो टीम डॉक्टर थे और हमारे साथ ANM और वो थे आशा कार्यकर्ता, साथ में तहसीलदार सर भी थे, वो अच्छा हुआ। और पूरी पूरी फोर्स भी थी, सो दैट्स व्हाई हम लोग बच के आ गए, अदरवाइज मतलब कोई बात बच नहीं नहीं करी, सकते सीधे थे। पत्थरबाजी करने लगे। शुरू में अच्छे से हम लोग ने एक की स्क्रीनिंग की बता रहे थे, आंसर दे रहे थे, फिर अचानक पता नहीं क्या हुआ। कितने लोग थे भीड़ में, जो महिला पुरुष दोनों थे के? देख नहीं पाए, हम बहुत डर गए थे, पत्थर हमारे पैर पे जोर जोर से पड़ना शुरू हो गए तो हम कार में अचानक सर लेके हमको निकल गए। মন্তব্য শুনালো চিকিৎসকে সম্পূৰ্ণ বিৱৰণ দাঙি ধৰিছে কিদৰে সংঘটিত হৈছিল ঘটনাটো। স্ক্ৰীনিঙৰ বাবে নমুনা সংগ্ৰহ কৰিবৰ বাবে গৈছিল ইন্দোৰৰ এটা অঞ্চললৈ আৰু তাৰ পাছতে এইদৰে চিকিৎসক চিকিৎসা কৰ্মীৰ ওপৰত জঁপিয়াই পৰিল একাংশ। স্বাস্থ্য বিভাগৰ নিৰ্দেশনাক মানি চলি এইদৰে চিকিৎসক চিকিৎসা কৰ্মীসকলে নমুনা সংগ্ৰহৰ বাবে গৈছিল অঞ্চলটোলৈ আৰু সেই অঞ্চলটোত দেখিবলৈ পোৱা গ'ল জঁপিয়াই পৰিল একাংশ লোক আৰু নিকৃষ্ট মানসিকতাৰ এইসকল লোকে ভয়ংকৰ বিপদ মাতিব দেশখনলৈ।